হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড়ৰ কাষৰীয়া নিকৰি অঞ্চলত আৰু ব্ৰহ্মপুত্ৰৰ বলিয়াবানে সমগ্ৰ অঞ্চলটোত টচ নচ কৰি গৈছে আৰু এতিয়া যিহেতু বান কমিছে কিন্তু দেখা পোৱা গৈছে এই সমগ্ৰ নিকৰি অঞ্চলৰ কেইবাটাও পথ ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ বাহনি পানীয়ে ছিঙি নিছে মই কেমেৰা সহযোগী প্ৰথমে সেইসমূহ দৃশ্য দেখুৱাব পাৰোঁ কিদৰে ব্ৰহ্মপুত্ৰৰ বলিয়াবানে নিকৰি অঞ্চলৰ যোনটো পথত মই উপস্থিত আছোঁ নিকৰি মিৰি পথ এই পথটোৰ দুটা অংশত ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ বলিয়াবানে ছিঙি নিছে আৰু যাৰ ফলত যাতায়াতৰ ক্ষেত্ৰত এতিয়া দুৰ্ভোগ ভুগিবলগীয়া হৈছে লোকসকলে আৰু উপায়ন্তৰ হৈ গাঁৱৰ ৰাইজে এনেদৰে দেখা পোৱা গৈছে বাঁহৰ শাকো নিৰ্মাণ কৰি এনেদৰে যাতায়ত তেওঁলোকৰ অব্যাহত কৰিবলগীয়া হৈছে কাৰণ এই সমগ্ৰ অঞ্চলটোত প্ৰায় দহখনৰো অধিক লোক লোকৰ একমাত্ৰ অহা যাতায়তৰ এইটো মূল পথ আৰু এই পথটো ইতিমধ্যে দুটা অংশত ব্ৰহ্মপুত্ৰৰ বাঁহনি পানীয়ে ছিঙি নিছে তাৰপিছতে লোকসকলৰ যাতায়তৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগিবলগীয়া হৈছে তেওঁলোকে নিজৰ গাঁঠি ধন খৰচ কৰি এনেদৰে বাঁহৰ শাকো নিৰ্মাণ কৰি লোৱা দেখিবলৈ পোৱা গৈছে মোৰ লগত একাংশ স্থানীয় লোক আছে পোনে পোনে মই তেওঁলোকৰ পৰাই জানিব বিচাৰিম দাদা এইটো পথটোৰ নাম কি এইটো নিকৈ মিৰি পথ বুলি কোৱা হয় মহুৱা মুখৰ দলঙৰ পৰা ধৰি এইটো আমাৰ ধৰিছে সেইফালে এইটো মিৰি পথ বুলিয়ে কোৱা হয় কিমানমান মানুহ যাতায়ত এইটো আমাৰ গোটেই দৃশ্য পঞ্চায়তৰ দহটা ৱাৰ্ডৰ উপৰিও আমাৰ দহখন গাঁও লগভাগ এইটো ৰাস্তাই অহা যোৱা কৰে আমাৰ এইটো দৰাঞ্চলৰ মেইন ৰাস্তা এইটো আমাৰ যাতায়ত খোৱা যিবিলাক গ'লে বা যাবলগীয়া স্কুলীয়া ছাত্ৰ ছাত্ৰী এইটো ৰাস্তাই আমাৰ অহা যোৱা কৰা হয় আৰু এতিয়া বিশেষকৈ আমাৰ দুজেগাত এইটো বানে পানী আহি মানে আমাক সহায় লৈ গ'ল লগতে এতিয়া আমাৰ যাতায়তৰ বিশেষ অসুবিধাই বাৰু খোজে অহা যোৱা কৰা হৈছে এই আমাৰ স্থানীয় এজন প্ৰাক্তন ডক্তৰ চোৰেল লৰিঙে মাংস শাকুৱ এডাল দিলে দুইটা চিঙা সেই জালতে এতিয়া গাঁৱৰ ৰাইজে এনেকে অহা যোৱা কৰি আছো আৰু বিপদজনক একদম মানে মোৰ ভঁৰাল এটাও এইফালে খহি পৰিলে ধানে চানে মানে এতিয়া নিউ পায় মানে কোনো কোনোফালৰ পৰা চৰকাৰৰ ফালৰ পৰা বিশেষ এতিয়া সহায় পোৱাই নাই বাৰু বিশেষকৈ যাতায়াত কৰিবলগীয়া হৈছে এনেদৰে যাতায়াত কৰি আছো বৰ্তমানলৈকে এতিয়া হয় নিশ্চয়কৈ ব্ৰহ্মপুত্ৰৰ বলিয়াবানে যেতিয়া সমগ্ৰ অঞ্চলটো তচমচ কৰি নিছিলে তাৰ সমান্তৰালভাৱে বহু পৰিয়ালৰ বাসগৃহ যদি কেমেৰাত সম্ভৱ হয় কাষতে এটা এজন লোকৰ এটা ভঁৰাল দেখুৱাব কাৰণ কিদৰে আচলতে বছৰটোৰ বাবে গোটাই থোৱা ধান মুঠি ব্ৰহ্মপুত্ৰৰ বলিয়াবানে ভঁৰাল ভাঙি নিশেষ কৰিলে তাৰপিছতে লোকসকল আচলতে জীয়াটো ভুগিবলগীয়া দৰে পৰিৱেশৰ সৃষ্টি হৈছে মোৰ লগত অৱস্থাটো একেবাৰে বেয়াই আমাৰ অহা যোৱা যতাইতো মইতো আৰু মাজুলী দ্বীপৰ দৰে থাকিবলগীয়া আছে দুফালে দুটা যান লৈ মাজতে ৰৈ আছো আৰু ইফালেও যাব নোৱাৰি সিফালেও যাব নোৱাৰি চৰকাৰী ফালৰ পৰা এখন নাও ব্যৱস্থা দিয়া নাই এতিয়ালৈকে চাবলৈ চৰকাৰী মানুহ কোনেও অহাই নাই এতিয়ালৈকে কোনো হেৰি ব্যৱস্থা নাই অঁ হয় নিশ্চয়কৈ যদিও আজি পুৱাৰে পৰা দেখা পোৱা গৈছে যদিও বান কিছু কমিছে কিন্তু তাৰপিছতে দেখা পোৱা গৈছে আচলতে বানে টচ নচ কৰা যিসমূহ প্ৰকৃত ছবি সেই ছবিসমূহ এতিয়া পৰিস্ফুট হৈ পৰিছে কাৰণ বিভিন্ন অঞ্চলত পথ ছিগিছে মানুহৰ ঘৰ দুৱাৰ নিশেষ কৰিছে আৰু এটা কথা ক'ব লাগিব বান কমিলেও কিন্তু এতিয়া এইসকল লোকৰ দুৰ্ভোগৰ অন্ত নোহোৱা হৈছে